আজিৰ ভিডিওটোৰ জৰিয়তে তোমালোক যিবিলাক ষ্টুডেণ্টে 2023ত ফাৰ্মাচি কোৰ্চ কৰিম বুলি ভাবি আছা প্ৰাইভেটকৈ, চ' তোমালোকে অসমৰ ভিতৰত থকা কোন কেইখন কলেজত ফাৰ্মাচি কোৰ্চ কৰিব পাৰা, বৰ্তমান সময়ত এইকেইখন কলেজত কিমানমান ছিট খালি আছে, লগতে কলেজকেইখনৰ ফিজ ষ্ট্ৰাকচাৰ কেনেকুৱা, তোমালোকে ফিজ পাতি একেলগে দিব লাগিব নে ছয় মাহৰ মূৰে মূৰে দিব লাগিব, যিবিলাকে প্ৰাইভেটত এডমিশ্যন ল'ম বুলি ভাবি আছা, আজিৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱা। কম খৰচত তোমালোকে অসমৰ ভিতৰৰ পৰা অৰ্থাৎ অসমৰ পৰা প্ৰাইভেট ইনষ্টিটিউচনত এডমিশ্যন ল'ব পাৰিবা, য'ৰ পৰা তোমালোকৰ লাইচেঞ্চ পাতিও ওলাই যাব। আৰু এই কলেজকেইখন তোমালোকৰ SSUHSৰ এফিলিয়েট হয়, অৰ্থাৎ SSUHSৰ কণ্ডাক্ট কৰে এই কলেজকেইখনৰ গোটেইখিনি কাম কাজ, আৰু লগতে PCI অৰ্থাৎ ফাৰ্মাচি কাউন্সিল অফ ইণ্ডিয়াৰ দ্বাৰা এপ্ৰুভ হৈ আছে। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। আৰু বহুতে সুধিব পাৰে যে ইয়াৰ পৰা যেতিয়া আমি পঢ়িম বুলি পাছ কৰিম তেতিয়া আমাৰ লাইচেঞ্চ ওলাব নে নোলায়, চ' ইয়াৰে পৰা পঢ়ি উঠি তোমালোকৰ লাইচেঞ্চ ওলাই যাব, কাৰণ এইখন PCIৰ দ্বাৰা এপ্ৰুভ হয়। লগতে ইয়াতে কোনো ধৰণৰ অৰ্থাৎ SSUHSে কণ্ডাক্ট কৰে, কিছুমান এনেকুৱা ইনষ্টিটিউচন থাকে যিকেইখন ইনষ্টিটিউচনে SSUHSে কণ্ডাক্ট নকৰে, যাৰ ফলত ভৱিষ্যতে প্ৰব্লেম আহে অসমত জব পোৱাৰ ক্ষেত্ৰত, বাট এই কলেজৰ পৰা পঢ়ি উঠাৰ পিছত তোমালোকৰ অসমত জব পোৱাৰ কোনো ধৰণৰ অসুবিধা নহয়। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। চ' পোনপ্ৰথমতে কৈ দিওঁ, আজিৰ ভিডিঅ'টোত তোমালোকক মেইনলি মই দুখন ইনষ্টিটিউচন ৰেকমেণ্ড কৰিম। এই দুখন ইনষ্টিটিউচনতে অসমত বৰ্তমান সময়ত ছিট খালী আছে। গুৱাহাটীত যিবিলাক ইনষ্টিটিউচন আছে বা কলেজেছ আছে, সেই কলেজকেইখনত মই সুধিছোঁ যে ছিট খালী আছে নে নাই, যদিহে তাতে ছিট খালী থাকিলে হয় দেন মই তাৰেও তোমালোকক ৰেকমেণ্ড কৰিলোঁ হয়, বাট যিহেতু তাত ছিট খালী নাই, চ' ছিট খালী নথকাকেইখন মই তোমালোকক ৰেকমেণ্ড কৰিলোঁ দিয়া, কি হ'ব, একো প্ৰফিট নাই না। চ' সেইকাৰণে তোমালোকক মই যিকেইখন কলেজত ছিট খালী আছে তাৰে বিষয়ে ক'ম, যাতে তোমালোকে সেই কলেজকেইখনত গৈ নিজে এডমিশ্যনটো ল'ব পাৰা। চ' পোনপ্ৰথমতে কলেজৰ লোকেশ্যনটো কৈ দিওঁ, এই কলেজ দুখন বেছিকেলি অসমত আছে, অসমৰ নগাঁও ডিষ্ট্ৰিক্ট। চ' পোনপ্ৰথমতে তোমালোকক এই কলেজ দুখনৰ নাম কৈ দিওঁ, ইয়াৰে এখন কলেজৰ নাম হৈছে হুদা গ্ৰুপ অফ ইনষ্টিটিউচন, আনখনৰ নাম হৈছে স্কুল অফ ফাৰ্মাচিকেল ছায়েন্স এণ্ড টেকনলজি। চ' এই দুখন কলেজতে তোমালোকৰ B.pharm এণ্ড D.pharm দুটা কোৰ্চেছ আছে, যোনে যোনটোত এডমিশ্যন ল'ব বিচাৰে ল'ব পাৰা। চ' ইয়াৰ পিছত এই আমাৰ ফিজ ষ্ট্ৰাকচাৰ, চ' ফিজ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব, চ' মই তোমালোকক D.pharm এণ্ড B.pharm দুটাৰে বাবে ফিজৰ কথা কৈ দিম, তোমালোকে যোনটোৰ বাবে এডমিশ্যন ল'ব ইচ্ছা কৰা ল'ব পাৰা। এই কলেজৰ যে কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰ এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব, চিম্পলি তোমালোকে তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰিবা যে ছিট খালী আছে নে নাই, যদি থকা বুলি কয় দেন তোমালোকে কেতিয়ালৈ এডমিশ্যন ল'ব পাৰিবা বা কি কৰিব পাৰিবা সেইখিনিৰ বিষয়ে জানি ল'বা। চ' পোনপ্ৰথমতে কৈ দিওঁ যে তোমালোকৰ ফিজ ষ্ট্ৰাকচাৰ কেনেকুৱা হ'ব। চ' যিবিলাকে D.pharm-ত এডমিশ্যন ল'বা তোমালোকৰ দুই বছৰৰ টোটেল একাডেমিক ফিজ হ'ব 260,000 অৰ্থাৎ 260,000 টকা। এই 260,000 টকাৰ ভিতৰত তোমালোকে এডমিশ্যন ফিজ ইনক্লুড থাকিব, লগতে IT ফিজ ইনক্লুড থাকিব, ID কাৰ্ড ফিজ ইনক্লুড থাকিব, লেবৰেটৰী ফিজ ইনক্লুড থাকিব, গোটেইখিনি ফিজ ইনক্লুড থাকিব। চ' ইয়াৰ পিছত তোমালোকে মনত এটা প্ৰশ্ন আহিব পাৰে যে অৰ্থাৎ 260,000 টকাৰ ভিতৰত যেতিয়া আমি এডমিশ্যন ল'বলৈ যাওঁ তেতিয়া কিমানমান ফিজ দিব লাগিব, কাৰণ বেলেগ যিবিলাক ইউনিভাৰ্চিটি আছে বা কলেজেছ আছে সেই কলেজেছবিলাকত তোমালোকে এট দ্য টাইম অফ এডমিশ্যন তোমালোকে পে'মেণ্ট কৰিব লাগিব ভালেখিনি পইচা, প্ৰায় 80,000 ক'ৰবাত কৰিব লাগে, ক'ৰবাত 55,000 কৰিব লাগে, কিন্তু সেইখিনি তোমালোকে দিব লাগিব। কিন্তু এই কলেজখনৰ ৰুল তেনেকুৱা নহয়, এই কলেজখনৰ ৰুল একেবাৰে চিম্পল, তোমালোকে যেতিয়া এডমিশ্যন ল'বলৈ যাবা তেতিয়া তোমালোকে মাত্ৰ 10,000 টকা দিও এডমিশ্যন ল'ব পাৰিবা। তোমালোকে এডমিশ্যন যদিও ল'বলৈ ইচ্ছা কৰা, ভাবা যে মই অৰ্থাৎ ষ্টাডি কৰিম, দেন তোমালোকে ল'ব পাৰা। এই কলেজত এনেকুৱা ৰুল নাই যে তোমালোকে অৰ্থাৎ ইমানখিনি টকাই দিব লাগিব বা এডমিশ্যনৰ সময়ত 1,00,000 টকাই দিব লাগিব, তোমালোকে 10,000 টকাৰেও এডমিশ্যন ল'ব পাৰিবা। কিন্তু ইয়াৰ বাবে তোমালোকে এটা চিনাকি ষ্টুডেণ্ট লাগিব। চ' ইয়াতে পঢ়ি থকা এজন মই ফ্ৰেণ্ড ক'ব পাৰা বা ভাইটি ক'ব পাৰা, তেওঁৰ নাম্বাৰটো এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি দিম। তেওঁৰ লগত তোমালোকে পোনপ্ৰথমতে যোগাযোগ কৰি ল'বা যে দাদা মই D.pharm পঢ়িব বিচাৰোঁ এইখন কলেজত, চ' ছিট খালী আছে নেকি, তেওঁৰ লগত তোমালোকে কণ্টেক্ট কৰি মেলি ভালদৰে এডমিশ্যনটো লৈ ল'ব পাৰিবা। মই ক'লোৱে যে তোমালোকৰ এনেকুৱা নহয় যে ফিজটো তোমালোকে 1,00,000 টকা একেলগে দিব লাগিব, যদিহে তুমি ভাবা যে মই অহাকালি এডমিশ্যন ল'ম, তোমালোকৰ হাতত বেছি টকা নাই, 10,000 টকা আছে, দেন তেতিয়াও তুমি এডমিশ্যনটো ল'ব পাৰিবা। চ' তোমালোকে যদিহে ইচ্ছা কৰা তেওঁৰ পৰা এডমিশ্যন তেওঁৰ লগত কণ্টেক্ট কৰি মেলিও লৈ ল'ব পাৰিবা। তেওঁৰ নাম্বাৰটো ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি দিম, তেওঁৰ পৰা তোমালোকে ভালেখিনি বস্তু গম পাবা। চ' ইয়াৰ পিছত আহিব আমাৰ B.pharm। চ' B.pharm-ৰ তোমালোকৰ টোটেল 4 বছৰত ফিজ হ'ব 4,80,000 টকা, য'ত তোমালোকৰ এডমিশ্যন ফিজ ইনক্লুড থাকিব, টিউশ্যন ফিজ ইনক্লুড থাকিব, লগতে তোমালোকৰ গোটেইখিনি লেবৰেটৰী বা IT ফিজ গোটেইবিলাক ইনক্লুড থাকিব। চ' এই 4,80,000 টকাত তোমালোকৰ গোটেইখিনি হৈ যাব, এইখিনি অনলি একাডেমিক হয়, বাকী থকা খোৱাখিনি তোমালোকৰ নিজৰ। চ' এই ফিজটো যদিও তোমালোকে ভাবা যে 4,80,000 টকাৰ মই এডমিশ্যনৰ সময়ত যিহেতু ইয়াত এডমিশ্যন ফিজ দিয়া আছে 45,000, চ' এই 45,000 যদিও তোমালোকে একেবাৰে দিব নোৱাৰা, তেতিয়াও তোমালোকে 10,000 টকাৰে হ'লে এডমিশ্যনটো ল'ব পাৰিবা। তোমালোকে সেই কলেজৰ মেনেজমেণ্টৰ লগত কথা পাতি মেলি লৈ ল'ব পাৰিবা। সেই কলেজৰ মেনেজমেণ্টৰ কণ্টেক্ট নাম্বাৰে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিবা, চিম্পলি তোমালোকে ক'লে হ'ল যে অৰ্থাৎ মই এডমিশ্যনটো ল'বলৈ ইচ্ছা কৰোঁ, দেন ল'ব পাৰিম নেকি, যদিহে কয় যে ছিট খালী আছে দেন তোমালোকে লৈ ল'ব পাৰিবা। কিন্তু ছিট বেছি খালী নাই, কাৰণ বেছি প্ৰাইভেট কলেজত ছিট নাথাকে, গভৰ্ণমেণ্টততো 20টা আছে, প্ৰাইভেটত তোমালোকে ক'ব পাৰা যে 30টাৰ পৰা 40টা থাকে,
5000 মান ষ্টুডেণ্টে এডমিশ্যন ল'বলৈ ইচ্ছা কৰে কিন্তু সকলোৱে ল'ব নোৱাৰে বাট তোমালোকে যদিহে ভাবা যে মোৰ কেপাচিটি আছে ইমানখিনি টকা মই খৰচ কৰিব পাৰোঁ দেন ঘৰত ভালদৰে সুধা সুধি মেলি তোমালোকে কলেজৰ মেনেজমেণ্টৰ লগত কথা পাতি লোৱা কেৱল তোমালোকে এবাৰ ঘৰত সুধি পেলাই যোগাযোগ কৰিবা যাতে তোমালোকৰ সময় নষ্ট নহওক আৰু যি কলেজৰ মেনেজমেণ্ট আছে তেওঁলোকৰ সময় নষ্ট নহওক চ' আজিলৈ মানে কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিবা তোমালোকৰ কমেণ্টৰ উত্তৰ দিবলৈ বা ৰিপ্লাই কৰিবলৈ তোমালোকক সম্পূৰ্ণৰূপে চেষ্টা কৰিম আজিলৈ মানে জয় আই অসম।